হেল্ল' গুড আফটাৰনুন। তোমালোকৰ আজি মেৰিট লিষ্ট অৰ্ডাৰ আহি আছিল। আজি তোমালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ মেৰিট লিষ্ট তাৰিখ আছিল। সকলোৱে মোক কিছুমানে মেছেজ দি আছে হোৱাটছএপত যে কেনেকৈ মেৰিট লিষ্টটো চাব পাৰি আৰু কিয় এতিয়ালৈ অহা নাই মেৰিট লিষ্ট, কিয় লেট হৈ আছে মেৰিট লিষ্টৰ কাৰণে। কিছুমানে এনেই মানে ভিডিঅ' বনাই আছে যে মেৰিট লিষ্ট ওলাই গ'ল, তেনেকৈ থাম্বনেইল লগাই মানে ভিডিঅ' কৰি আছে। তাৰপিছত মানে আকৌ তাত যাই একো পোৱা নাই। তো মই তোমালোকক অতি কম সময়ৰ ভিতৰতে কৈ আছোঁ গোটেইখিনি কথা। তোমালোকৰ মেৰিট লিষ্টটো কেনেকৈ চাবা, ইয়াত তোমালোকে চামাৰ্ট পৰ্টেল ক্লিক কৰি এনেকৈ ক্লিক কৰি দিবা। তাৰপিছত তোমালোকে থ্ৰীৰ ক্লিক কৰি দিবা। ইয়াত মই মাৰ্ক কৰি দিছোঁ, থ্ৰীৰ ক্লিক কৰি দিবা। ইয়াত চোৱা মোৰ বুলি আহি গৈছে এইটো, ইয়াত ক্লিক কৰি দিয়া। ইয়াত চোৱা মেৰিট লিষ্ট বুলি আহি গৈছে, তোমালোকে দেখা পাইছা ন, এইটো মেৰিট লিষ্ট বুলি অহা গৈছে। ইয়াত ক্লিক কৰি দিয়া। চোৱা তোমালোকক এটা ইয়াত লিখি দিছে যে মেৰিট লিষ্ট কমপ্লিট বাই ইণ্ডিভিজুৱেল কলেজ এণ্ড ইউনিভাৰ্চিটিজ accordance with their respective admission policy. Samarth and the higher education department do not oversee the academic evaluation process of merit list preparation. তোমালোকে বুজি পাইছা নে কি কৈছে? মই তোমাক থুলমূলকৈ এটা কথা কৈ লওঁ। তোমালোক যোৱাকালি মই এটা হোৱাটছআপত মেছেজ দিছিলোঁ, সকলোৱে গমে পাইছা যিসকলে গ্ৰুপত আছা, যে তোমালোকক মই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব দিছোঁ তোমালোক কলেজৰ ৱেবছাইটত। ঠিক আছে, তোমালোকৰ কলেজৰ ৱেবছাইট তাকে তোমালোকৰ প্ৰকাশ পোৱাৰ চান্স বহুত বেছি। তাৰপিছত তোমালোকৰ চামাৰ্ট পৰ্টেল আহিব, এনেকৈ মই কৈছিলোঁ, মোৰ কথাটো মই তোমালোকক কৈছিলোঁ এটা। তাৰপিছত তোমালোক ইয়াত চোৱা, ইয়াত সেই বস্তুটো লিখিছে যে ইয়াত মানে কৈছে যে চামাৰ্ট পৰ্টেলে ইয়াৰ মানে সেই নকৰে, মেৰিট লিষ্ট প্ৰকাশ নকৰে। এনেকৈ লিখিছে যে মেৰিট লিষ্ট প্ৰকাশ কৰা কাম ইয়াত নহয়, হাই অথৰিটি বা চামাৰ্ট পৰ্টেল নহয়। ঠিক আছে, তোমালোকৰ মেৰিট লিষ্ট আৰু কমপ্লিট ইণ্ডিভিজুৱেল কলেজ আৰু ইউনিভাৰ্চিটিত চোৱা আৰু একৰ্ডিং টু দিয়াৰ ৰেচপেক্টিভ এডমিশ্যন পলিচি। তোমালোকে কি কৰা, কলেজ আৰু ইউনিভাৰ্চিটি তোমালোকে ডাইৰেক্টলি খবৰ লৈ, ইয়াত তেনেকৈ লিখিছে কণ্টেক্ট দ্য ৰিলেভেণ্ট কলেজ এণ্ড ইউনিভাৰ্চিটি ডাইৰেক্টলি। অ'কে, মই কোৱা কথাটো তোমালোকে ইয়াত আহি আছে। ঠিক আছে বাৰু, তোমালোকে এতিয়া মই ইয়াত প্ৰথমে আগে দেখাই আছোঁ, তাৰপিছত তোমাৰ কলেজৰ ৱেবছাইট দেখাম মই। তোমালোক চামাৰ্ট পৰ্টেল কেনেকৈ চাবা। ঠিক আছে বাৰু, তেনেকৈ আহি গ'ল। তোমালোকে ইয়াত ইনষ্টিটিউশ্যন নামটো ক্লিক কৰি দিবা। আকৌ তেনেকৈ আহিছে চোৱা। তাৰপিছত তোমালোকে ইয়াত মই গুৱাহাটী ইউনিভাৰ্চিটি দেখুৱাই আছোঁ। চোৱা তলত আহি গৈছে, ক্লিক কৰি দিলোঁ। চোৱা বাৰ এইটো মেছেজ আহিছেনে যে মই যি কথা তোমালোক কৈছিলোঁ। ঠিক আছে, তোমালোক আৰু মই দেখুৱাইছোঁ ইনষ্টিটিউট ক্লিক কৰি দিলোঁ। এবাৰ তোমালোকে প্ৰগ্ৰেমটো ক্লিক কৰা, ক্লিক কৰি দিলোঁ। তাৰপিছত প্ৰগ্ৰেমটো মই ক্লিক কৰি দেখুৱাইছোঁ তোমালোকক, প্ৰগ্ৰাম BA। চোৱা BA ক্লিক কৰাৰ পিছত আকৌ তেনেকৈ মেছেজ আহি থাকে বাৰ। তো তোমালোকে চোৱা এনেকৈ হৈ গ'ল তোমালোকৰ এইটো। এতিয়া যদি তোমালোকৰ ইয়াত মেৰিট লিষ্ট আহি গ'ল হয়, ইয়াত মানে ইয়াত তোমালোকৰ লিংকড বুলি আহিছেনে, এই লিংকটোত ক্লিক কৰিলে আহি গ'ল হয়। চ' ইয়াত কি লিখিছে, ন' ৰিজাল্ট ফাউণ্ড। বৰ্তমানলৈ চামাৰ্ট পৰ্টেলত মেৰিট লিষ্ট আপলোড হোৱা নাই। তো তোমালোকে ইয়াত কোৱাৰ দৰে প্ৰথমে নিজৰ কলেজৰ ৱেবছাইটত চোৱা। মই তোমালোকে এতিয়া কলেজৰ ৱেবছাইটত যিকোনো সকলোৰে কলেজৰ ৱেবছাইটটো বেলেগ বেলেগ বাৰু থাকে, মই এটা যি ৰেণ্ডমলি তোমাক দেখুৱাই আছোঁ। চ' মই চৰাইবাট কলেজত দেখুৱাইছোঁ তোমালোকে কলেজৰ এইটো ৱেবছাইট ক্লিক কৰি দিবা, এইটোত। তাৰপিছত চোৱা তোমালোকে আহি গ'ল তেনেকৈ। তোমালোকে পৰ্টেলৰ ইয়াতো পাই যাব বাৰু, ইয়াতো তেনেকৈ আহি থাকে যদি আপলোড হৈ যায়। আৰু আমি মেৰিট লিষ্টৰ যাই নিজে চাম বাৰু এতিয়া। চোৱা ৱেবছাইটত লিখা আছে মেৰিট লিষ্ট বুলি। এইটো মানে সকলোৰে কলেজৰ অলপ বেলেগ বেলেগ ঠাইত পাব পৰা এইটো। ঠিক আছে, মই মেৰিট লিষ্টত ক্লিক কৰি দিলোঁ এতিয়া। চোৱা মেৰিট লিষ্টবিলাক আহি গৈছে। ছেকেণ্ড মেৰিট লিষ্ট অফ বিভাগ ফাৰ্ষ্ট ছেমিষ্টাৰ, এইবিলাক এনেকৈ মেৰিট লিষ্টখিনি সকলো আহি গৈছে। কিন্তু ইয়াত তোমালোকৰ এতিয়ালৈ কলেজত মেৰিট লিষ্ট আহিছে নে চোৱা। এতিয়া মই ক্লিক কৰি দিলোঁ এইটো চোৱা কিমান তাৰিখ দেখুৱাইছে, জুন 2025 এইখন ৰিচেণ্টলি আপলোড কৰা নহয়। ইয়াৰ পৰা তোমালোকে এইটো মই তোমালোকক ক'ব বিচাৰিছোঁ যে কেনেকৈ কলেজৰ ৱেবছাইট তোমালোকে চাব পাৰিলে, সেইটো মই তোমালোকক শিকাই দিলোঁ। ঠিক আছে, সকলো কলেজৰ ৱেবছাইট বেলেগ বেলেগ হ'ব। তো বেলেগ বেলেগ ঠাইত তেওঁলোকৰ ৱেবছাইটৰ ডিজাইনৰ লগত কথা, সেইটো তোমালোকে চাব লাগিব অলপ বিচাৰি, বা তোমালোকৰ নিউজৰ ওপৰতো পাই যাব পাৰা এইটো বস্তু। ইয়াত যেনেকৈ আহি আছে ইয়াতো পাই যাবা, নহ'লে তোমাৰ কলেজত এবাৰ কণ্টেক্ট কৰিবা। ঠিক আছে, তেনেহ'লে আৰু কিবা জানিব লগা থাকিলে ক'বা। আৰু মেৰিট লিষ্ট কেনেকৈ চাব লাগে তোমালোকক মই দেখুৱাই দিলোঁ বাৰু। মেৰিট লিষ্ট কেতিয়া আপডেট হৈ যায় মই এটা শ্বৰ্ট বনাই তোমালোকক ইনফৰ্ম কৰি দিম। তোমালোকে তাৰ কাৰণে ছাবস্ক্ৰাইব কৰি থৈ দিবা। ঠিক আছে তেনেহ'লে, থেংক ইউ।